চক মঠ মন্দিরলৈ আহি সদায় ভালেই লাগে গতিকে তাতে আৰু আজি প্ৰাৰ্থী হিচাপে আহিছো ভগৱানৰ মানে আশীৰ্বাদ লোৱাৰ লগতে ৰাইজৰো আশীৰ্বাদ লৈছো ৰাইজৰ লগত বহিছো খুব ভাল লাগিছে আজিৰ তাৰিখ মানে এতিয়ালৈকে আমাৰ শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে যি কৈছে তাক আখৰে আখৰে ফলিয়াইছে গতিকে তেখেতৰ কথা কেতিয়াও মানে অথলে নাযায় অঁ নিশ্চয় আৰু যিহেতু আপোনালোকে জানেই যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে ৰিপ্ৰেজেণ্ট কৰি আছিলে গতিকে তাত তেখেতৰ সুন্দৰ পৰিকল্পনা আছে আৰু আগন্তুক দিনত আমাৰো সহযোগিতা থাকিব আৰু খুব সুন্দৰভাৱে আমি কাম কৰি যাম হয় চাওক সেইটো ৰাজ্যিক সভাপতিয়ে কৈছে গতিকে তেখেতে কি ভাবি কৈছে সেইটো তেখেতে ধুনীয়াকৈ জানিব আৰু আৰু আজিৰ তাৰিখত মানে কংগ্ৰেছৰ অৱস্থাটো কি সেইটো আমি ক'ব নালাগে কাৰণ তেখেতসকলৰ যিহেতু কাৰ্যকৰী সভাপতিয়ে মানে আমাৰ পাৰ্টীত জইন কৰিছে তেখেতসকলৰ আজি গুৱাহাটী সমষ্টিত যিগৰাকী প্ৰাৰ্থী দিছে সেই প্ৰাৰ্থীগৰাকী দিয়াৰ কাৰণে তেখেতসকলৰ ইমান মানে জ্যেষ্ঠ নেতাগৰাকীয়ে আমাৰ পাৰ্টীত জইন কৰিছে গতিকে দিনে দিনে মানে ঘণ্টাই ঘণ্টাই তেখেতসকলক সহনীয়া হৈ আছে গতিকে সেইকাৰণে তেখেতসকলক এতিয়া কাৰ লগত কেনেকৈ তুলনা কৰিব লাগে সেইটো আৰু আপোনালোকেতো বেছি ভালকৈ জানিব কাৰণ আপোনালোকে খুব ভালদৰে গোটেইখিনি পৰ্যবেক্ষণ কৰিয়ে থাকে ৰাইজে ক'ব এতিয়া ৰাইজে কৈয়ে আছে যে তেওঁলোকে বোলে বিৰোধী দেখাই নাই মইতো ক'বলগীয়া একো হোৱাই নাই কাৰণ মই প্ৰাৰ্থী গতিকে মইতো তেনেকৈ ক'বলগীয়া একো হোৱাই নাই ৰাইজে কৈ আছে সম্ভৱ এইটো মানে বহুত দূৰ দূৰলৈ অসম্ভৱ কাৰণ বিজেপি এনেকুৱা এটা দল ইমান ডিচিপ্লিন পাৰ্টি আপোনালোকে দেখিছে যে প্ৰতিটো সমষ্টিতে আজি বিশ্বৰ ভিতৰত সৰ্ববৃহৎ দল গতিকে আমাৰ ইমান কাৰ্যকৰ্তা আছে ইমান নেতা আছে গতিকে প্ৰতিটো সমষ্টিতে আমাৰো যিহেতু কণ্টেষ্টেণ্ট বহুত বেছি আছিলে 20-25-30 গৰাকী আছিলে কিন্তু আমাৰ এটা ডিচিপ্লিন পাৰ্টি গতিকে এগৰাকীক যাতে টিকেটটো দিয়া হয় বাকী সকলোৱে সহায় সহযোগিতাৰে মানে জঁপিয়াই পৰে কিন্তু কংগ্ৰেছ এনেকুৱা এটা পাৰ্টি য'ত নেকি যেতিয়া কেণ্ডিডেট দিয়া হয় বাকী কেণ্ডিডেটবিলাকে দল ত্যাগ কৰে গতিকে ডিফাৰেঞ্চটোতো ওলাই পৰিছে গতিকে আপোনালোকে ভাবে নেকি যে তেনেকুৱা আমাৰ দলৰ পৰা কোনোবা আৰু এই কামটো কৰিব য'ত নেকি আজি টপ টু বটম কেৱল মানে পাৱাৰত আছে তাৰপিছত সেইটো এৰি পেলাই কোনোবা যাব নেকি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।